এটা ব্লগ লৈ আহিছো আৰু মই আছো কাকডুঙা তো কাকডুঙা নৈখন এইখন মই যে ওপৰত আছো আৰু এখন এখন ব্ৰিজ হয় যেটো পার্সোনেলি বনোৱা হৈছে কোনো তাত সরকারি কোনো সহযোগ নাই কিন্তু এটো পার্সোনেল কামতে বনোৱা হৈছে যেটো আরসিসি টাইপৰ হয় মই আপোনালোকক দেখাই দিছো এখন দলংখন আৰু আজি মই আহিছো মানে মমাঘৰ তো ইয়াত মই আপোনালোকক দেখাম আজি মাছ সিঁচিম প্লাছ আৰু কিছুমান কাম কৰিম আপোনালোকক বাম খেতি দেখাম আৰু প্লাছ আৰু কেনেকৈ মাছ হয় আৰু কেনেকৈ কিমান কি পালোঁ তো মোৰ ঘৰৰ পৰা বেছি দূৰ নহয় মোৰ ঘৰৰ পৰা লাইক 8 কিলোমিটাৰমান হ'ব ইয়ালৈ তো আজি মই আপোনালোকক মাছ সিঁচা দেখাম আৰু বাকী জেগা আপোনালোকক কাকডুঙা নৈখন দেখাম আৰু এই নৈখন যথেষ্ট ডাঙৰ নৈ যিখন কাকডুঙা নৈ ৱেলকাম টু মাই ইউটিউব চেনেল আৰু মই মনজিত সোণোৱাল আৰু আপোনালোকে চাই আছে যে মনজিত ব্লগ কুট তো আপোনালোকে যদি চেনেলটো নিউ তো আপোনালোকে ছাবস্ক্রাইব কৰি দিব আৰু ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোকক এনেদৰে মই আৰু ভাল ভাল ভিডিঅ' আনিয়ে থাকিম প্লাছ আৰু মই এটা লং জাৰ্ণিত যাম তো আপোনালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰে তো মোৰ চেনেলত গৈ চাব পাৰে তো লেটছ গ' আহি পিনে মই জেগাডোখৰ পাই গ'লোহি যিডোখৰত মই মাছ সিঁচিম মানে পানী সিঁচিম আৰু মাছ ধৰিম আৰু এইটোকে হ'ল জেগাডোখৰ আৰু মই ইয়ালৈ খাবলৈ ৰবাব টেঙা জলকীয়া নিমখ কটাৰী এখন কাটি পেলাই আৰামছে ৰবাব টেঙাটো খাম আৰু মই আপোনালোকক দেখাইছোঁ এইডাল হ'ল এইডালে কুচিয়া ধৰে তো এইখনক লাহনি বুলি কয় আৰু এইখনকো লাহনি বুলি কয় আৰু এইখনক কোৰ বুলি কয় আমি এটা লাহতি কোৰ চবেই লগাম আৰু এইফালে মেচিনত লগাই থৈছে যিটো ডিজেলৰ পৰা চলে তো পানী হিচাপ সহায় কৰে এইটো মটৰে তো ডিজেল তো মটৰটো চলি গ'ল এতিয়া কোনো চিন্তা নাই আৰু অলপ দেৰি পিছত লাহতি মাৰিব লাগিব যিকণ পানী থাকি যায় আৰু মটৰটোৱে বেছি কম পানী শুহিব নোৱাৰে চ' বোকাও জেগা অলপ মেচিন হোৱা বেয়া হোৱাৰ সম্ভাৱনা থাকে চ' অলপ দেৰি পিছত লাহতি আৰু
কুৰেদি মানে পানী সিঁচিব লাগিব আৰু এতিয়া মই খাম ৰবাব টেঙা মোৰ টেঙা ৰেডি এতিয়া ৰবাব টেঙা খাম আৰু এয়া বনাই একদম ধুনীয়াকৈ জলকীয়া দিলোঁ নিমখ দিলোঁ আৰু দি পিনে ধুনীয়াকৈ একদম সোৱাদিষ্ট লুক এটা আহিছে আৰু মই আছোঁ একদম পথাৰৰ মাছমজিয়াত এয়া দেখিছে তো ইয়াতে মই ৰবাব টেঙা খাম প্লাছ মাছ ধৰিম আৰু ঘৰ যাম আৰু মাছো জুতি লগাই খাম আৰু আপোনালোকে ক'বচোন যোনে যোনে চাই আছে তো কমেণ্ট ছেকশ্যনত ক'ব যে আপোনালোকে আগতে মাছ ধৰিছে আৰু এই পথাৰৰ মাজত এনেকৈ ৰবাব টেঙা খোৱা মজা বেলেগ বহুত বেলেগ তো ৰবাব টেঙা আৰু টেঙা বুলি ক'লে জিভাত পানী আহে মুঠতে যিকোনো হ'ল টেঙা বুলি ক'লে আৰু এই বস্তুটো কথা ভাবিলে মুখত পানী আহে তো আপোনালোকৰ নিশ্চয় পানী আহিছে চাগে মুখত একদম চিৰন্ত সত্য কথা আপোনাৰ মুখত পানী আহিছে আহিছে সেইটো মই চিয়'ৰলি কৈছোঁ তো ৰবাব টেঙা এটা ধুনীয়া ভাত আহিছে ইমান এটা টেঙাই নাযাবা অলপ চাউলীয়া টাইপৰ ভাত এটা আহিছোঁ লগত মই ইয়াৰ জলকীয়া আৰু নিমখ আৰু টেঙা আৰু লোকেশ্যনটো হ'ল পথাৰৰ মাজত তো আৰু ৰ'দো দি আছে আৰু মই নৰাৰ মাজত এই আলিত বহি পিনে ধুনীয়াকৈ টেঙা খাইছোঁ আৰু আপোনালোকৰ নিশ্চয় যিভাত পানী আহিছে এই টেঙা দেখি অ'কে অ'কে এইটো আপোনালোকে কাইলৈ আনি বজাৰৰ পৰা আনিবা ওচৰৰ ঘৰৰ পৰা আনি নহ'লে নিজৰ ঘৰত আছে এইটো বঢ়িয়া আপোনালোকে আনি পিনি পূৰা বিন্দাছকৈ খাব পাৰে আৰু এইটো বহুত বেমাৰ কাৰণে উপকৃত বিশেষকৈ এলকহল যিসকলে খায় এলকহল খোৱাসকলে এই ৰবাব টেঙাটো খাব লাগেই লাগে মাষ্ট বি তো আপোনালোকে বহুত বেমাৰৰ পৰা ভালো আৰু জলকীয়া প্লাছ টেঙা প্লাছ আৰু ছল্ট আৰু মজা মজা যিমান পানী আহিছে হ'ব আপোনালোকে কাইলৈ খাব আজি নালাগে হ'ব কাইলৈ খাব মুঠতে মই আছোঁ এই কাকডুঙা এৰিয়াত তো কাকডুঙা হৈছে মই কৈছোঁ গোলাঘাটৰ পৰা আপোনাৰ যোৰহাটৰ দিশত আহিলে এই বহুলা ফালে সেই কাকডুঙা নৈখন পায় আৰু কাকডুঙা নৈখনেই দুভাগ কৰিছে আৰু গোলাঘাট আৰু যোৰহাটখন তো এইখনেই কাকডুঙা নৈ আৰু ওচৰতে আছে আপোনালোকৰ অলৰেডি ভিডিঅ'টো দেখাইছোঁ আৰম্ভণিতে প্লাছ এতিয়া মই টেঙা আৰু সোৱাদ লৈ আছোঁ তো নেক্সটবাৰ আপোনালোকে যদি ক'ৰবাত পায় খাবই মাছ বি তো থেংক ইউ তো মেচিনত এইখিনিয়ে মাছ উঠিলে তো এই দুজনী এজনীৰ অৱস্থা এয়া আৰু এইকেইজনীক কি বুলি কয় হ'লে নিমকৈ এইকেইজনীও খাই একদম পূৰা টেষ্টি টাইপৰ হয় এনেকৈ এনেকৈ বাচি বাচি বুচি ওলাই আহিব লাগে আৰু এইফালে আৰু দুজনী মাছ থাকি গ'ল এইজনী এজনী অ'কে আৰু এইখিনিতে মাছ কেইজনীমান আছে দনিকণৰ পৰা আদি কৰি এইকেইজনী এইকেইজনী ডেড বডি মই কৈছিলোঁ আপোনালোকক এয়া পানীত মটৰতে বেছি পানী টানিব নোৱাৰে কম পানী হ'লে টানিব নোৱাৰে যিমান সৰহ পানী হয় সিমান টানিব পাৰে এতিয়া আমি লাহতি লগাই লাহতি নহয় এখন লাহনি লাহনি লগাই আমি এই পানীখিনি সিঁচিব লাগিব ইয়াত ঢেৰ মাছ আছে আৰু বোকা বেছি নাই বৰ ধুনীয়াকৈ আছে এই মাছখিনি আমি এতিয়া লৈ গৈ পূৰা ধুনীয়াকৈ এইজনী মই পালোঁ এতিয়া আৰু আছে ইয়াত ভালছে বিচাৰিলে পোৱা হ'ব আৰু এনেকুৱা এটা পৰিৱেশত মাছ ধৰি ভাল লাগে খোৱাটোনো কি বজাৰতো পায় কিন্তু ধৰা চখ এটা বেলেগ চফা কৰি ল'ব লাগিব চফা কৰি লোৱাৰ পিছত নহ'লে মাছটো সোমাই যাব দিছ ইজ পদ্ধতিটো আমাৰ গাঁৱলীয়া মানুহ সেইজনী এইজনী বৰ ধুনীয়াকৈ ওলাইছে আৰু এয়া
মাছ কালেকশন ইমানে আর ইয়াত দেব ধুনিয়া আছে হাই কিজনি সিঙ্গেলি পালি কিটা সিঙ্গেলি কিটা বম লগা কাছে হাই ইও রে কেনি যা এই জনি ধুনিয়া গেছে শিঙিলি অকণি অকণি কেইটা ও বিয়া পাঠ বড় ধুনিয়াকে বস্তু দেখাম বাইদেউ আগে কি বড় ধুনিয়াকে হৈ আছে বাইদেউ আগে কি বড় ধুনিয়াকে হৈছে এইজনী বড় ধুনিয়াকে হৈ আছে বড় ধুনিয়াকে হৈ আছে আই ঐ এই কেনি যাও আই ঐ এইজনী আই ঐ এইটা মুঠতে মাছ পাম দে কিছু মুঠতে ধৰি আমল লাগিব মাছ এক নহয় সেইটোৱে ক'লোঁ আৰু মাছ বাদ দিয়ক শামুক এইটো এটা এইকেইজনী সিচোঁতে পোৱা মাছক এইজনী হ'ল শিঙি যিজনীয়ে মোক এইখিতে দিলে পালোঁ এইখিতে এচাত আৰু এই সিজনীয়ে মাছ আৰু বৰ্তমান ধৰি আছে ধৰি আমলি লাগিছে মাছ কিন্তু শেষ হোৱা নাই মাছ কিন্তু যথেষ্ট আছে এইটো পুখুৰী এৰি এই পুখুৰীটো আছে একদম লাহেকৈ আৰু বহুত দূৰত ধৰিব আছে আৰু এবাৰ ঘূল গিলিলে আমি কমেও 5 কেজি ওপৰত পাম মাছ এইটো যাব নিশা নিশা প্ৰক্ৰিয়া শেষ আৰু মোৰ অৱস্থা এয়া আৰু আপোনালোকক দেখাম এটা নতুন পদ্ধতি যিটো মাছ ধৰাৰ পিছত এয়া গাঁৱলীয়া মানুহে যিটো পথাৰ এৰিয়া ন তোৱে পথাৰ এৰিয়াত বেছিকৈ চৰাইটো আহে আৰু চৰাইটো মাৰিবলৈ চৰাই মাৰিবলৈ এটা নতুন জাল মানে এইটো এটা গাঁৱলীয়া মানুহৰ পদ্ধতি হয় সেইটো আপোনালোকে দেখাম যিটো মাছ ধৰাৰ পিছত এনেকুৱা হ'ল বহুত মাছ থাকি গ'ল ধৰি ধৰি আমনি লাগিলে
তো মাছ হে খোৱা পিছত এই গলসি কিছলে গলসি নে বা সিটিকা বলি কয় তো ইয়াৰ এই বস্তুটো অটাই দিলে কটাককে লাগে আৰু এই ছয়জনী মই থাকে একদম ছয়জনী এনেকে পটাককে মৰিব তো হেত এনেকুৱাকে বনৱাই ধোৱা হৈছে তো এখন ধেনু টাইপ অলপ বস্তুটো ছয়জনী ইয়াৰ ভিতৰ যদি আহে আৰু ইয়া যদি লেছৰ কৰে লছৰ কৰিলে দিও আৰু ইয়াটো মাছজনী থৈ দিয়া হৈছে তো মাছজনী থৈ দিয়া হৈছে এনেকৈ আঙুলি লগালে ইয়াতে হাতাককে দিয়ে তো এনেকুৱা অলপ গাঁৱলীয়া পদ্ধতিবোৰ আপোনালোকক ইয়াত যিখিনি লাহতীয়ে লাহতী এইটো কিছু লাহনীয়ে হিচা ইয়াত থাকি গ'ল মাছবোৰ এনেকুৱা মাছবোৰ অলপ মৰি গৈছে বেছিয়ে পালোঁ 5 কেজিতকৈ বেছি কিমান এইজনী নামটো কি আছিলে এইজনী জাপাং কৰি এইজনীয়ে নাম জাপাং কৰি এইজনী খাই বেয়া টেষ্টি লাগে খালি মাথাটো ভাঙি দিবলে নহ'লে বৰ বেয়াকৈ কামোৰে বোলে এইজনী জপাং এইজনী খাই চাইনিছৰ দৰে অলপ এইজনী খাই আৰু আমি ইয়াত মাছৰ লগতে এইটো এটা এইটো এটা শিঙি মাছ এইটো এটা শিঙি মাছ এইজনী হ'ল কেঁকুৰা আৰু ই বেয়াকৈ ধুই আছে আৰু এইটো হ'ল কুচিয়া কুচিয়া এইখিনি হ'ল নিমকৈ নিমকৈ এনেকে ভাগ কৰা আছে এইখিনি হ'ল শামুক কেঁকুৱাই কামুৰিলে কেঁকুৱা কেঁকুৱা আৰু এয়া মাছ এয়া মাছ এয়া মাছ আৰু এয়া মাছ হৈয়া এইটো নামটো কি আছিলে হ'ল আৰু ইমান কণে এতিয়া মই গাটো ধুই ল'ব লাগিব লাহেকে আৰু গা ধু মই ইয়াত গাটো ধুই আমাৰ অলমষ্ট হ'ব আশীতে ভিডিঅ'টো এণ্ড কৰিলোঁ যদি ভিডিঅ'টো ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ডন্ট ফৰগেট দ্য বেল আইকন আৰু যিমান পাই শ্বেয়াৰ কৰিব আৰু থেংকছ টু অল ফ্ৰেণ্ড তুমি মোক ইমান ছাপৰ্ট কৰাৰ কাৰণে মোৰ স্পেচিয়েলি হোৱাটছআপ যিসকল ফ্ৰেণ্ডক আছে তেওঁলোকক অশেষ ধন্যবাদ জনাওঁ মই মোৰ ব্লগবোৰ শ্বেয়াৰ কৰাৰ বাবে থেংক ইউ থেংক ইউ এণ্ড বাই বাই টাটা আকৌ মই এটা লং ৰাইডত যাম এইকেইদিনতে তো নিশ্চয় সেই ৰাইডটো বহুত ভাল হ'ব বুলি আশা কৰিছোঁ তো লেটছ টিউন বাই বাই